কিদিনা তুমি অকল আছিলা হয় ভয় নাখাবা তোমাক মই একো নকৰো নাসিবনক ইমান ভালকে নাজানে ইমান মানে কেনেকে হ'ব পাৰে যি সকলে প্ৰত্যক্ষ কৰিছে তেওঁলোকে গম পাইছে আসল ঘটনা এনেকৈ হৈছে মোৰ সকু মানে কৈছে নমস্কার বন্ধু বান্ধবী সকল যোৱাটো ভিডিওত গম পাইছে আপোনালোক দেখাইছিলো যি ৰাখত এইবাৰ কৃষ্ণ লম হৈছিলে ছোৱালীজনী ঘৰত গৈছিলো আৰু তেওঁলোকৰ মামাহঁতৰ পৰা কিছুমান বাইট ললোঁ আৰু গোটেই মানে ৰাখৰ কেনেকৈ নৃত্য কৰিছিলে গোটেইখিনি এভ্ৰিথিং দেখালোঁ কিন্তু বহুতে কিছুমান অলপ নিগেটিভ টাইপ কমেণ্ট কৰি আছে তো আজি আমি আহিছোঁ ধুনীয়াজনী ছোৱালীৰ ঘৰত এইপিনে দেখিছে জানমণি তুমিতো সেইদিনা ৰাখৰ প্ৰথম গোপী আছিলা আৰু প্ৰথম গোপী হিচাপে তুমি বহুতখিনি কথা অৱগত নিশ্চয় অৱগত জানি জানিবা তোমাৰ মুখে জানিব বিচাৰোঁ সেইদিনাৰ পৰিস্থিতি বা সেইদিনা ঘটনাটো কেনেকুৱা আছিলে ঘটনা মানে আখৰাৰ পৰা যদি যাওঁ তাই নৃত্য কৰিছিল যদিও মানে তেনেকুৱা ইমান চকুত লগা ধৰণৰ নাছিলে আখৰাত আৰু বচনৰ ক্ষেত্ৰতো তেনেকুৱা ইমান শুৱলা নাছিল আৰু তাৰপিছত নাচিব ভালকে তেনেকুৱা নাই বাৰু ইমান চকুত লগা ধৰণৰ নহয় নাচিছিলে তাৰপিছত ভাবিলে যে চলিব আৰু ৰাসখন এনেকৈ তাৰপিছত ৰাসৰ দিনাখন প্ৰথম শ্ৰীকৃষ্ণৰ নৃত্য হয় সেইখিনি আমি তাত গৈ প্ৰত্যক্ষ কৰা নাছিলোঁ আৰু কাৰণ গোপীসকলে এক্সট্ৰাকৈ থাকিব লাগে যিহেতু তাৰপিছত আমাৰ প্ৰৱেশ হ'ল আমাৰ প্ৰৱেশ হোৱাৰ পিছত আমিও নাচি আছোঁ তাৰপিছত শ্ৰীকৃষ্ণৰ লগত অকণমান ক্ৰিয়াকলাপ হয় তেওঁৰ লগত তাইৰ যেতিয়া বচন আছিলে সেইবোৰ বচন ভংগীমা সেইবোৰ দেখি মানে আমি হতবাক হৈ গ'লোঁ সকলোৱে আৰু কমিটি ৰাইজে যিসকলে মানে প্ৰথমত দেখিছে তেওঁলোকেও চাগে হতবাক হৈ গৈছিলে কাৰণ ভবা নাছিলে যে এনেকুৱা এটা হ'বগৈ বা তাই এনেকুৱা মানে এনেধৰণে নাচিব তাৰপিছত তাই বচন শুনিলোঁ আমিও মানে হতবাক হৈ গ'লোঁগৈ আকৌ চকুৰ পাক ভংগীমা সেইবোৰ দেখি মানে মই ভাবিলোঁ যে মোৰ নিজৰ মনোভাৱটো কৈছোঁ মই ভাবিলোঁ যে তাই চাগে আখৰাত এনেকুৱা কৰি আছিলে যে ৰাসৰ নাখন ভালকে কৰি ফালি দিম হা সেইটো বুলি ভাবিছিলে চাগে মোৰ মনোভাৱ কাৰণ ঘপকেতো ভাৱ নাহে দিয়কচোন যে ভগৱান আহিব বা এনেকুৱা ধৰণৰ কিবা এটা ঘটনা হ'ব সেইটো অনুভৱ নাই তাৰপিছত হ'ল তেনেকে আমি আকৌ নাচি আছোঁ তেওঁৰ লগত নাচিছোঁ তেওঁৰ তাৰপিছত কি কৰিলে নাচবোৰ যেতিয়া মই মন কৰিলোঁ হাতৰ পাক ইমান ধুনীয়া লয়লাস ইমান ধুনীয়া যিজনী ছোৱালী মানে নাচ মানে চকুত লগা নহয় নাচিবনক ইমান ভালকে নাজানে ইমান মানে কেনেকে হ'ব পাৰে সেইবোৰ মানে মই নাচ ময়ো নাচি আছো মানে মনৰ ভাৱবিলাক মানে আহি আছে কিবা এটাকে হাতহে চাবানে বডিহে চাবানে নে তাইৰ বচনহে চাবা তাৰপিছত নাই কিবা নহয় কিবা এটা আছে বোলো তাৰপিছত চকু তাই মোক এনেকে চাই থাকে মই বোলো কেলে চাই আছে মোৰো বহুত ভয় লাগিছে কাৰণ মই প্ৰথমত আছিলো যিহেতু তাৰপিছত মই এনেকৈ তলমূৰ কৰি পেলাই আকৌ নাচিবলৈ আৰম্ভ কৰিলোঁ আৰু মানে কি হয় নাটক ভাওনাখনত সূত্ৰধাৰে নিৰ্দেশনা দি থাকে তাৰ লগে লগে কৰিব লগা হয় কিন্তু তেনে সেইদিনাখন মানে কি একো সূত্ৰৰ কোনো প্ৰয়োজনে নাছিলে তেওঁ নিজেই নিৰ্দেশনা কৰি আছে নিজকে আমাক চলাই আছে আৰু গোপীসকলক নিজে তাৰপিছত নাচি আছোঁ আমাক মানে কি কৰিলে মাজেদি লৈ গ'ল কদম গছজোপা য'ত থাকে তাৰ মাজেদি লৈ গ'ল কিন্তু সেইপিনে যোৱা কোনো কথা নাছিলে তাৰপিছত তেওঁ মানে মাতিছে মই যাব খোজা নাছিলোঁ তাৰপিছত তেওঁৰ ককাক আছিল নিশ্চয় ককাকে হ'ব পাৰে তেওঁ আছিলে তেওঁ মানে যাবলৈ দিছে মানে তেতিয়া মানে বস্তুটো অনুভৱ হৈ হৈ আহি আছে মোৰ নিশ্চয় কিবা এটা হৈছে তাৰপিছত নাচিলোঁ তেওঁ নচোৱালে নচোৱাই নচোৱাই কি হ'ল আমাৰ মানে কি হয় পুৰা ৰাউণ্ড কৰি কৰি মানে দুটা ৰাউণ্ড দি দিয়ে এটা চাইডে এনেকৈ গৈ পেলাই মানে এপিনে পাত নাথাকে আকৌ এটা পাত মাৰিব লাগে আমাক নচুৱাই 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 মানে মানে আমাক কি বুলি কোৱা নহয় শ্ৰীকৃষ্ণই কি কৰে গোপীসকলক মানে তাৰ তেওঁৰ নৃত্যৰ প্ৰেমত মোহিত কৰি পেলায় আমিও মোহিত হৈ যাওঁ সঁচাকৈ তেনেকুৱাই কৰিলে আমাক কি কৰিলে গোটেই নচুৱাই নচুৱাই বাট মানে যোনডোখৰত বন্ধ আছে আমাক সেইখিনি পোৱাই দিলেগৈ তাৰপিছত ৰাইজে মানে গম পাইছে কি হৈ আছে তেতিয়া কৈছে শ্ৰীকৃষ্ণৰ প্ৰেমত বাটেই বন্ধ কৰি পেলালে তোমালোকক সেই বুলি পেলাই কৈছে তেতিয়া মই পূৰা কনফাৰ্ম যে কিবা এটা নিশ্চয় হৈছে যিসকলে প্ৰত্যক্ষ কৰিছে তেওঁলোকেহে গম পাইছে আচল ঘটনাটো কি এতিয়া ছ'চিয়েল মিডিয়াত বহুত কিবা কিবি ওলাই আছে ভুল মিছা মানে সেইটো নিজৰ কথা কিছুমানে বিশ্বাস কৰে এজনে মিছা কথা ক'ব পাৰে দহজনে মিছা কথা কেনেকে ক'ব কেনেকে ক'ব পাৰে তাতে যি তাতে যিসকল মানুহ উপস্থিত আছে আৰু তাতে মই যিহেতু মই প্ৰথম গোপী আছিলোঁ সেইটোতো মোৰ মইতো একো এইবিলাক নহ'ব ন মিছা কথা এইবোৰ হ'বই নোৱাৰে
গান বাইনা বাজনা বজালে নাচিছে মোৰ লগত মানে বহুত সময় নাচিলে তেওঁ সেইটো মানে মই ভাগ্য বুলি ক'ম আৰু এতিয়া অনুভৱ কৰিছোঁ মই সেইটো কথা কাৰণ মানে এনেকুৱা লাগিছে যে তেওঁ সঁচাকৈ বৃন্দাবন আমি বৃন্দাবনত নাচি আছোঁ তেওঁ সঁচাকৈ নামি আহিছে আৰু ইমান নাচিছোঁ মানে অকণমানো ভাগ ভাগ লগা নাই তিনিটা বজালৈকে নাচি আছোঁ আমি সকলো গোপীয়ে যিমানখিনি আছিলে তাত আৰু মানে তেওঁ কৃষ্ণ ৰাধা মানে যিটো হ'ব লাগে ঠিক মানে আমাৰো তেওঁৰ প্ৰেমত মানে আমি মানে আপ্লুত হৈ গৈছোঁ গৈ সেইটো অকণমানো ভাগ লগা নাই মানে সঁচাকৈ মানে নিজকে ধন্য মানিছোঁ আমি সেইটো অংশীদাৰ হৈছোঁ আৰু ধন্যবাদ জানমণি আৰু কথা সুধো এই টফিবিলাক কাৰ বাৰু অলপমান বাইক ল'লো আপোনালোকে শুনিলে আৰু ইপিনে আমাৰ খুৰা এজন আছে খুৰাজনক সুধো সেইদিনা আপুনি ৰাখনৰ কমিটিত আছিলে অ মই যুটীয়া সম্পাদক দিছিলোঁ আহাতগুৰি বাৰৈ ৰভা হৰি মন্দিৰ যুটীয়া সম্পাদক যুটীয়া তো আপোনাৰ দৃষ্টিভংগী সেইদিনা কি দেখি দেখি পাইছে মানে ছোৱালীজনী বৰ ভালকৈ নাচিব পৰা নাছিল মই আছিলোঁ আৰু দেৱা ইংটি বুলি কয় সহকাৰী তেখেতো আছিলে যুটীয়া সম্পাদক হিচাপে আমি ভাবিছিলোঁ ৰাসখন কি হ'ব কি নহ'ব ঠিক নাই কিন্তু যেতিয়া গহপুৰৰ পৰা যিজন আহিছিল বজেন বৰা তেখেতে শিকাইছিল আৰু মনটো মণি শইকীয়া সিদাবাৰী তেওঁ মানে গোটেইখিনি সহায় কৰিছিল যেতিয়া পেইণ্ট কৰা হৈছিল গহপুৰৰ পৰা আহিছিল তাৰপিছতে ৰূপটো সলনি হৈ গৈ আছে কথা বতৰা নকয় বাঁহীটো লৈ মই ভিতৰলৈ গৈছিলোঁ এবাৰ বাঁহীটো লৈ চাই থাকে কাৰো লৈ কথা নাপাতে মানে ভাবিছিলোঁ আজি কিবা এটা নিশ্চয় হ'ল নেকি তাৰপিছত অঁ তাৰপিছত আমি ভাবিলোঁ এই নাচিব পাৰে নে তাৰপিছত যেতিয়া আহিল গোটেইখিনি নাচিলে এনেকুৱাকৈ নাচিছে মানে জীৱনত মই দেখা নাই 62 বছৰ বয়স হ'ল আজিলৈকে মই দেখা নাই পিছত যেতিয়া ক'লে কি বোলে ধূপ ধূনা লগাব লাগে কিবা কৰিছে নেকি আমি মানে মানুহে কিবা কৰিছে বুলি ভাবিলোঁ বেজৰ তালৈ গ'লোঁ বেজৰ তালৈ গ'লোঁ তেল চেল জাৰি আনিলোঁ নাই বেজৰ হোৱা নাই তাৰপিছত সলনি হৈ গৈ আছে কথা বতৰা নকৰা আৰু ৰূপটো এনেকুৱা হৈছে মানে যেন যিসকলে চাইছে সেইসকলেহে অনুভৱ কৰিব পাৰিব কিটো হৈছে আৰু বৃন্দাবনৰ লাষ্ট টাইম অসুৰক মৰাৰ পিছত তেওঁ ঢলি পৰিছে কিন্তু বৃন্দাবনলৈ যেতিয়া গোপীসকলক নিয়ে ওলোটা পাকি নিছে মানে দেখিছোঁ তেতিয়া ধৰি লওক বৃন্দাবনত যেনেকৈ গোপীসকলে নিজৰ স্বামী ল'ৰা ছোৱালী এৰি যেনেকৈ কৃষ্ণৰ লগত যায় কৃষ্ণৰ আগে আগে গৈ আছে আৰু গোপীসকলো পিছে পিছে গৈ আছে মানে সেই দৃশ্য এনেকুৱা হৈছে মোৰ আৰু এতিয়া আমি আহিছোঁ সেই ৰাসৰ দিনা যিজনী ছোৱালীয়ে অসুৰৰ ভাও লৈছিলে তাই ঘৰলৈ আহিলোঁ আৰু এড্ৰেছটো কৈ দিওঁ বহুতে এড্ৰেছটো অলপ খেলি মেলি হৈ আছিলে মৰিগাঁও ডিষ্ট্ৰিক্টে হয় আহাতগুৰি যিখন আহাতগুৰিত মহ যুঁজ পাতে সেইখন আহাতগুৰি আৰু এতিয়া আমি আহিছোঁ আহাতগুৰি এইখিনি কি কয় সিধাবাৰী চালিগাঁও চালিগাঁও এইখিনি আহাতগুৰি চালিগাঁও আৰু তোমাৰ নামটো ক'বা নমস্কাৰ মোৰ নাম হয় আৰু সিদিনা তুমি অসুৰ আছিলা হয় হয় মানে তোমাৰ অনুভৱটো কেনেকুৱা আছিলে সিদিনা তাইৰ ৰূপটো দেখি অকণ ভয় লাগিছিল তাৰপিছত তাই বাৰে বাৰে আহি কৈ আছিলে যে মোক ভয় নাখাবা তোমাক মই একো নকৰোঁ যুদ্ধ কৰিম দুইজনীয়ে ভয় নকৰিবা বুলি কৈছে আৰু বেলেগ কিবা বেলেগ কিবা একো নাই তাৰপিছত তাই মোক কৈছে তিনিবাৰ সেৱা কৰ মোক তাই নিজে নিজে কৈছে নিজে কৈছে এনেইতো আখৰখিনিতো নাছিল চাগে তেনেকুৱা কিবা কিবা নাই তাইৰ গাত কৃষ্ণ আহিছে বুলি তোমাৰ অনুভৱ হৈছেনে নিজৰে হয় হৈছে সঁচাকৈনে ৰিহাৰ্চেলত দুইজনীয়ে যেতিয়া কথা পাতো তাই সেনেকুৱা নাছিল যেতিয়া ড্ৰেছ পোছাক পিন্ধোৱা হ'ল তাৰ পিছৰ পৰাই তাই যেনেকে থাকিব লৈছিল তেতিয়া দেখি অকণ ভয় লাগিছিল বাকী যুদ্ধ কৰাত কিবা অসুবিধা হৈছিল নেকি নাই যুদ্ধ কৰোঁতে অকণমান হেৰি কৰিছিল মোক ঠেলি নিয়ে ভালকে নাচিব দিয়া নাছিল নাচোতে তাই অকণ ঠেলি ঠেলি নিয়ে মানে মোক বিশেষ ইমান জানিব লগা নাই বাকীখিনি গম পাইছোঁহে আজি যি অলপমান ক'লা সেইখিনিতে ধন্যবাদ তোমালৈ